Hi guys, what's up? Kiko, kolo rakha koi sabna log bahut bahut bhale asan. Welcome back to my YouTube channel. So guys, aji alomon an porke bhabise ja tai Surabhi moi plan decide korise ja ami eta prank kor horuke bhasotor logot. Yes. He mane he bhabise ami shuneke ekdom mili juli thako kaje je noko mai iman nokor hosake. Kintu aji ami prank to ite hobo simple ke je ami eta alomon sure rakho koi kaje je lagim. তেসব ভাষাৰ ৰিয়েকচনটো চাও কেনেকুৱা হয় কি হয় কি নহয় এনে এবোৰ মানে হৰু হৰু ট্ৰিপত হৰু হৰু কিবা কিবি প্ৰেংক চেংক এবোৰ কৰিলে ভাল লাগে তো এনে ভাবিলোঁ আমি এইটো কৰি চাওঁ আৰু বাকী আমাৰ গোৱাৰ ধুনীয়াকৈ ট্ৰিপ চিপ চলি আছে আপোনালোকে চাগে ব্লগত দেখা পাইছে পূৰা ফুৰি আছোঁ আমি নৰ্থ হ'ল চাউথ এতিয়া চাউথত ধুনীয়াকৈ ফুৰি মেলি আকৌ নৰ্থ আহিছোঁ সেইবোৰ আপোনালোকে ধুনীয়াকৈ ৰ ৰিয়েলত দেখা পাই থাকিব কিন্তু আজি এই প্ৰেংক ভিডিঅ'টো এতিয়া ভাষাৰ লগত কৰা হ'ব আৰু ভাষাটোৰ ৰিয়েকচনটো চাওঁ কি হয় কি নহয় তো ধুনীয়াকৈ ভিডিঅ'টো শেষলৈকে চাওঁ এণ্ড এনজয় কৰক বেশি করা কথা নয় তোমাক মই বস্তু এটা দিছো তুমি সেইটো লৈ আহিব লাগে ন সব কথা লাগি থাকা বে ইমান কিনো বে তুমি সদায় সব কথা এনে কৈ থাকি নহয় কথা মই সব কথা লাগি আছো আহিছো ভালকে থাকো ভালকে ফুৰি মেলি যাওঁ না ইমান লোক কিয় নুবিছে ভাষা দেখা আছে কোৱাত মিলি যে ঐ ভাষা মই যোৱাত নাই দে তোমালোকে যাবা থালাচা যোৱা যত যোৱা থালাচা যোৱা মালাচা যোৱা মই নাযাওঁ মই সবে প্লেন কৰিছে সবে বাদ দিয়া সবৰ বাদ দিয়া সবৰে প্লেন মই নাযাওঁ কিয় নাযাওঁ ঐ ভাস্কৰ আবে আহা আহ পটককে ইয়া কানে নাযাও মো মাথাটো গরম নকৰিবা তোমালোকে গৈ থাকা নাযাও সঁচাকে নাযাও ঐ নুকা কাৰণে এক মিনিট নাযাও তুমি মোৰ ওচৰত নাহিবা এতিয়া দূৰত থাকা যোৱা যোৱা সব কথা মোৰ মাথা গৰম নুঠাবা এতিয়া
তোমার আদিটো তোমার নিজৰ পকেটত ৰাখা পকেট নাই মইটো কি হল কি এনে জিতি কথা লাগিল জিতি কথা লাগা নাই মই সদায় তুমি হৰ কথা লাগিলে নহব সদায় মই হৰ কথা লাগো তুমি বেলেগ চাই লোৱা কিমান কথা তুমি বেলেগ প্ৰেক্টিকেল প্লিজ প্ৰেক্টিকেল মুখ নেহি কাবা প্লিজ এক্সকিউজ মি প্ৰেক্টিকেল মুখ নেহি কাবা তুমি এটলিষ্ট নেহি কাবা মুখ প্ৰেক্টিকেল কেনে কি হ'ব লাগে প্লিজ এক্সকিউজ মি এলা দেৱাখন দেই যাব দে সেটোৰে মাৰি দিয়া ঘোচা মাৰি দিয়া সেইবোৰ কৰা তোমালোকে যোৱা মই নাযাওঁ কিয় মই যোৱাত নাই ইমান বেছি নহয় ভাষা কি কি কৰিবা ভাষাত ভাষাত কি মাতি আছা যে সি কি কৰিব দৰজা বন্ধ কৰা আগতে দৰজা কে বন্ধ দরজা খুলাই থাকে বাজি এনেকে কইলে খুবই কথা বলি না হবে ইমান বে একটা 50 রুপে ওই বাসা পুরা কা পুরা স্যালারি কাটলো ওই হ্যাঁ ওই ভাও হি নি দি রাখে ইস পর টাকা রাখ নাকি গাইস তোমাক তোমাক মই বহুত বেয়া পাইছো ওভার একট সব কথা তুমি মোক মানা কৰিছে নেকি কি কেলে সব কথা লাগিছে লাগি আছো যোৱা মোৰ ইচ্ছা সো গাইজ প্ৰেংটো যিমান যেনেকৈ হৈছিলোঁ তেনেকৈ ছাকচেছফুল নহ'লে আমি দুটাই বেয়া ট্ৰাই কৰিছোঁ মানে একদম ফাৰ্ষ্টত আগত দেখা কিন্তু তাৰ মুখখন যেতিয়া দেখোঁ সি এনেকৈ এনেকৈ ঘূৰাই দিয়ে মুখখন তেতিয়া লগালগ হাঁহিটো ওলাই যায় তো সেইটো পচিবল নহয় তাৰ আগত প্ৰেংক কৰা ষ্টিল আমি চেষ্টা কৰিলোঁ বহুত ইটো সেইটো এক্টিং চেক্টিং কৰিবলৈ যিহেতু আপোনালোকে দেখা পালে বাৰু যি কি নহয় আশা কৰিছোঁ আপোনালোকে প্ৰেংকটো চাই ভাল পালে আৰু বহুত জল্দি বেলেগ বেলেগ ইণ্টাৰেষ্টিং কেতিয়াবা ফেইল হৈ যায় তো এইবাৰ ফেইল হৈ গ'ল যিহেতু একো নাই বাট গাইজ এতিয়া আমাৰ গোৱাৰ যিমানখিনি ট্ৰিপটো আছিলে যি আছে যি নাই সেইবোৰ আপোনালোকে ৰ ৰিলত দেখা পাব বাকী বহুত ইণ্টাৰেষ্টিং কিবা কিবি আহি আছে সেইবোৰ ৰ ৰিলত আপোনালোকে চাব ধুনীয়াকৈ ধুনীয়াকৈ চেনেলটোক মৰম দিব তাত পুৰা আমি দি মানে এটাৰ পিছত এটা এটাৰ পিছত এটা দিবলৈ চেষ্টা কৰিছোঁ যদিও আমাৰ বহুত হেক্টিক মানে এটা শ্বিডিউল চলি আছে এইফালে যায় এইফালে ফুৰা ফুৰাৰ মাজত ব্লগ দি ব্লগ বনাই ব্লগ এডিট কৰাই ডেইলি টাফ তো সেইবোৰ আমি চেষ্টা কৰিছোঁ মেইনটেইন কৰিব বাৰু যি কি নহয় আশা কৰিছোঁ আপোনালোকে গোৱাৰ ব্লগছবোৰ চাই ভাল পাইছে ইণ্টাৰেষ্টিং সব হৈছে আমাৰ লগতো তো সেইবোৰ আপোনালোকক সব দেখাইছোঁ বাৰু ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ বাই তেতিয়া আপোনালোকে এনেকৈ চাই যাব এনেকৈ মৰম দি যাব বাই গাইজ এণ্ড বহুত জল্দি মই এতিয়া ডেইলি ব্লগছ দি থাকিব পৰা নাই বিকজ ৰ ৰিয়েলত আমি ব্লগছ দি আছোঁ ডেইলি তো ইয়াতো চেনেলতো ডেইলি ব্লগছ দি আছোঁ গোৱা ট্ৰিপটো শেষলৈকে তো ষ্টে টিউন বাই টেক কেয়াৰ লগ পাম আপোনালোকক নেক্সট ভিডিঅ'ত